নমস্কার বন্ধুসকল, এই মুহূর্তত আপোনালোকলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, উচ্চতৰ মাধ্যমিকৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে লৈ আহিছোঁ এইটো গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল, যিসকল ছাত্ৰ ছাত্ৰীয়ে উচ্চতৰ মাধ্যমিকত প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে আৰু যিসকল ছাত্ৰই 75% নম্বৰ পাইছে, সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে এই ভিডিঅ'টো অত্যন্ত ইম্পৰ্টেণ্ট। কিয়নো বন্ধুসকল, প্ৰজ্ঞান ভাৰতী আঁচনিৰ স্কুটি আপোনালোকে লাভ কৰিব। আৰু ইতিমধ্যে আপোনালোকক জনাই ৰাখোঁ যে শাৰী শাৰীকৈ স্কুটিবোৰ ৰখাই থোৱা হৈছে। আপোনাৰ ওচৰৰ কোনো যদি এনেকুৱা এটা প্লেচ আছে য'ত স্কুটি ৰাখিব পৰা যায়, কোনো ধৰণৰ গোডাউন বা তেনেকুৱা কোনো প্লেচ আছে, তেতিয়াহ'লে আপুনি চাব পাৰিব যে শাৰী শাৰীকৈ স্কুটিবোৰ শাৰী পাতি ৰখা হৈছে। বন্ধুসকল, এই স্কুটিবোৰ উচ্চতৰ মাধ্যমিকৰ ছোৱালীবোৰক, যিসকল ছোৱালীয়ে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে আৰু ল'ৰাবোৰক, যিসকল ল'ৰাই 75% নম্বৰ পাইছে হায়াৰ ছেকেণ্ডেৰীৰ চূড়ান্ত পৰীক্ষাত, সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে স্কুটিবোৰ ৰখা হৈছে। এই স্কুটিবোৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰজ্ঞান ভাৰতী আঁচনিৰ জৰিয়তে লাভ কৰিব আৰু জানিব পৰা অনুসৰি চলিত মাহতে দিব পাৰে HSৰ ফ্ৰী স্কুটিৰ বাবে অনলাইন আবেদন কৰিবলৈ। তো বন্ধুসকল, যেতিয়া অনলাইন আবেদন কৰিব দিব, আপোনালোকে প্ৰজ্ঞান ভাৰতী আঁচনিৰ জৰিয়তে আপোনালোকে অনলাইন পৰ্টেলত গৈ আপোনালোকে আবেদন কৰিব লাগিব। ইয়াৰ আগতে যেনেকুৱাভাৱে ছাত্ৰীসকলে আবেদন কৰিছিল, আবেদন প্ৰক্ৰিয়া এটা আবেদনৰ পৰা আবেদন প্ৰক্ৰিয়া কৰাৰ পিছৰ পৰা আপুনি স্কুটি পোৱালৈ এটা ডাঙৰ এটা প্ৰক্ৰিয়া থাকে। সকলোখিনি প্ৰক্ৰিয়া মই আপোনালোকক সময়মতে আপোনালোকক জনাই থাকিবলৈ চেষ্টা কৰিম। তো বন্ধুসকল, প্ৰথমতে আপুনি স্কুটিৰ কাৰণে আবেদন কৰিব লাগিব অনলাইন। তো ইয়াৰ বাবে আপুনি স্কুটি ভেৰিয়েণ্ট কৰিব লাগিব যে আপুনি কোন ধৰণৰ স্কুটি ল'ব। তো ইয়াৰ পিছত আপোনাৰ লিষ্ট ওলাব, ডিষ্ট্ৰিক্ট ৱাইজ লিষ্ট ওলাব। ইয়াৰ পিছত আপুনি কোনোবা এখন আপুনি যিখন কলেজত পঢ়িছিল তাৰ পৰা এপ্ৰিচিয়েশ্যন চাৰ্টিফিকেট এখন ৰাখিব লাগিব আৰু আপুনি স্কুটি লাভ কৰা নিৰ্ধাৰিত ঠাইত আপুনি গৈ উপস্থিত হ'ব লাগিব এপ্ৰিচিয়েশ্যন চাৰ্টিফিকেটৰ সৈতে। ইয়াৰ পিছত আপুনি সেই চাৰ্টিফিকেটখন আৰু আপোনাৰ সকলোখিনি ডকুমেণ্টছ, হায়াৰ ছেকেণ্ডেৰীৰ ফাইনেল ইয়াৰ সকলোখিনি ডকুমেণ্টছ তাতে শ্ব' কৰিব লাগিব, তাতে জেৰক্স কৰি আপোনালোকে জমা দিব লাগিব। ইয়াৰ পিছত স্কুটিটো আপোনাৰ হাতত তুলি দিয়া হ'ব। তো বন্ধুসকল, এইটো এটা দীঘলীয়া এটা প্ৰক্ৰিয়া। কিন্তু যিমান দূৰ সম্ভৱ চলিত মাহতেই আপোনালোকৰ HSৰ ফ্ৰী স্কুটিৰ বাবে আবেদন কৰিব দিব পাৰে, আপোনালোকে তেতিয়া অনলাইন আবেদন কৰিব লাগিব। আৰু সেই আঁচনিটোৰ নাম হয় প্ৰজ্ঞান ভাৰতী আঁচনি। আৰু আপোনালোকে লাভ কৰিব লগা সেই স্কুটিটো ইয়াৰ আগৰ বছৰবোৰত হেৰি আছিলে, হিৰো প্লেজাৰ প্লাছ আছিলে, যাৰ বজাৰ মূল্য আছিল 55,000 পৰা আৰম্ভ কৰি অলপ ওপৰতো হয়। তো বন্ধুসকল, আপোনালোকে এইবাৰো হিৰো প্লেজাৰ প্লাছ স্কুটিৰ পাব, এইবাৰ ছাত্ৰীৰ লগতে ছাত্ৰই লাভ কৰিব। তো বন্ধুসকল, আপোনালোকক জনাই ৰাখোঁ যে প্ৰজ্ঞান ভাৰতী আঁচনিৰ জৰিয়তে স্কুটি পাবলৈ আপোনালোকে হয়তো জানিব বিচাৰিব যে কোন বছৰৰ ছাত্ৰ ছাত্ৰীক এই আঁচনি ঠাঙৰি লোৱা হ'ব। তো বন্ধুসকল, ইয়াৰ আগৰ যিখিনি যি অভিজ্ঞতা, সেই অভিজ্ঞতাৰ পৰা ক'ব পৰা অনুসৰি সাম্প্ৰতিক আপোনালোকক মই জনাব নোৱাৰিলোঁ, ইয়াৰ বাবে দুঃখিত, যে কোন বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলক সাঙুৰি লোৱা হ'ব এই আঁচনিৰ জৰিয়তে 2022ৰ স্কুটি আঁচনিৰ কাৰণে। তো বন্ধুসকল, পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক এই সম্পৰ্কে জনাই দিবলৈ মই চেষ্টা কৰিম। মই সঁচাকৈ দুঃখিত যে কোন বৰ্ষৰ ছাত্ৰ ছাত্ৰীক স্কুটি প্ৰদান কৰা হ'ব, যে 2021 বৰ্ষৰ নে 2020 বৰ্ষৰ, তো এনেকুৱা কোন বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলক স্কুটি প্ৰদান কৰা হ'ব, 2022 কোনখিনিক স্কুটি প্ৰদান কৰা হ'ব। আচলতে যোৱাবাৰ এপ্লাই কৰিবলৈ দিওঁতে 3-4টা চন মেনশ্যন কৰা আছিল, তো এইবাৰো হয়তো এনেকুৱাই থাকিব। কিন্তু স্কুটি কোন বৰ্ষৰ ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব আপোনালোকক সঠিক তথ্য নোপোৱালৈকে মই জনাব নোৱাৰোঁ। তো ইয়াৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু স্কুটি সংক্ৰান্তত আপোনালোকৰ যিকোনো ধৰণৰ লেটেষ্ট আপডেট মই নিয়মিতভাৱে এই চেনেলৰ জৰিয়তে দিবলৈ চেষ্টা কৰিম। তো বন্ধুসকল, যদি আপোনালোকে পুৰণা ভিডিঅ'বোৰ চাই ল'ব খোজে, তেতিয়াহ'লে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত এটি প্লে'লিষ্টৰ লিংক দিয়া থাকিব, আপোনালোকে তাৰ পৰা ধুনীয়াকৈ চাই ল'ব পাৰিব আপুনি কেনেকুৱাভাৱে স্কুটিৰ কাৰণে আগবাঢ়িব লাগিব। তো বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কিবা মতামত থাকিলে কমেণ্ট ছেকশ্যনত জনাব। ভিডিঅ'টো ভাল লাগিলে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।